আজি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ পৰা বেলিচিপৰা জিলা সমিতিৰ তৰফৰ পৰা আমি বাঙালীপাৰা চাৰিআলিত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু অমিত শ্বাহৰ মূৰ্তি দাহ কৰিছোঁ কেবৰ বিৰুদ্ধে, কাৰণ কেব আনিলে আমাৰ অসমৰ বহুত বেয়া পৰিস্থিতি আহিব, সেইটো যদি কেতিয়াও কোনো প্ৰকাৰে মানি লোৱা নহয়। গতিকে অসমজুৰি আমাৰ আন্দোলন চলি আছে, আমাৰ সংগঠন লগতে 47টা সংগঠন আৰু লগতে বিভিন্ন ৰাইজ, বিভিন্ন অসমৰ গোটেই ৰাইজ প্লাছ এই সংগঠনৰ লগত জড়িত আছে। কাৰণ কেবখন যদি বলবৎ কৰে আমাৰ অসমৰ পৰিস্থিতি খুব ভয়াৱহ হ'ব, আৰু এতিয়া আমি কেতিয়া হ'বলৈ নিদিওঁ। আমি এইটো সকীয়াই দিছোঁ, বিজেপি চৰকাৰ যদি কিবা কাৰণত কেব ইয়াত আনিব খোজে তেনেহ'লে আমি বেলেগ পন্থা হাতত ল'ম। কাৰণ এতিয়া গণতান্ত্ৰিকভাৱে আন্দোলন কৰি তুলিছোঁ, তাৰপিছত যদি ভয়াৱহ এটা পৰিস্থিতি আহিব এইটো কিন্তু কেতিয়া কাৰো ওপৰত মানে কি দিয়া নহ'ব, যে এইটো মানে কেতিয়া দাবী কৰিব নোৱাৰোঁ, জাপি দিব নোৱাৰোঁ যে এই কাৰণে এইটো হ'ল। বিজেপি চৰকাৰে যিটো কৰি আছে এইটো খুব বেয়া কথা, আমি এইটো কেতিয়া আশা কৰা নাছিলোঁ বিজেপি চৰকাৰৰ ওপৰত। এইটো বিজেপি চৰকাৰৰ যিবিলাক নেতৃত্বত অমিত শ্বাহ ডাঙৰীয়া আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এখেতে যি অসমত দুৰ্নীতি চলাই আছে, কেবৰ কেব আনিলে বাংলাদেশৰ পৰা বাঙালী সংস্থাপন দিব, আমি এইটো কেতিয়া হ'ব নিদিওঁ। যদি এইটো হ'ব বিচাৰিছে, কৰিব বিচাৰিছে, আমি ইয়াত তীব্ৰ পৰিচৰ্যা কৰিম, লগতে জংঘ আন্দোলন গঢ়ি তুলিম। ইয়াৰ বাহিৰে যদি কিবা কৰিব লগা থাকে আমি তাকো কৰিম, কিন্তু কেতিয়া আনিবলৈ আমি সমৰ্থন নিদিওঁ। বিশ্লেষণ কৰি আছে যে কেব আহিব অসমত, আপুনি কি কয় এইটো কেতিয়া?